नमस्कार बंधु सकल, मैं पवन बरदल सकुके मोर यूट्यूब चेनेल स्वागत जानसो। बंधु सकल, मैं दुदिन मान आगते यूबी कन्स्टेबल 2016 और 17 बर्षर फाइनल मेरिट लिस्टर ऊपर एटा भिडिओ बनाइछिलो, जितु भिडिओ मैं विशेषक चार डिस्ट्रिक्ट आलोचना करिब पारिलो। आज चेष्टा करिम प्राय मैक्सिमाम डिस्ट्रिक्टर आलोचना करिबलै। आपनलोके बहुते कमेन्ट करिसे आपनलोकर डिस्ट्रिक्टर माने फाइनल काटअपटो आलोचना करिबर बाबे, हेये भाल लागिसे। भिडिओटो आरम्भ हुवार आगते मैं आरु एटा कथा कइ दिउ जे भिडिओटो दीघलिया हबो, हेये आपनलोके सम्पूर्ण भिडिओटो चाले आपनलोकर समयटो नष्ट हबो। डिस्क्रिप्शनत मैं कोनकेखन डिस्ट्रिक्टर आलोचना करिम सेइ पार्टिकुलारलि मैं समयटो उल्लेख करि दिम, आपनलोके सेइ समयटो पुरा भिडिओटो কাটিকৈ চাব পাৰিব। গতিকে আমি বলক আজি ভিডিওটো আৰম্ভ কৰোঁ। প্ৰথমে মই বাক্সা ডিষ্ট্ৰিক্টৰ পৰা আৰম্ভ কৰোঁ। ইয়াতে মই ফাইনেল কাটঅফটোহে আলোচনা কৰিম, নহলে বহুত দীঘলীয়া হৈ যায়। গতিকে চাওঁ আহক। আপুনি বাক্সা ডিষ্ট্ৰিক্টত চাবলৈ গ'লে আপোনালোকে আনৰিজাৰ্ভ প্ৰথম গৰাকীয়ে পাইছিলে 66.44 প্ৰথমজনে, আৰু আনৰিজাৰ্ভৰ বাক্সা ডিষ্ট্ৰিক্টত কাটঅফ গৈছিলে 60.52। বাক্সা ডিষ্ট্ৰিক্টৰ ফিমেল আনৰিজাৰ্ভৰ কাটঅফ আপোনাৰ একদম হাইয়েষ্ট উঠিছিল, যিজনে সৰ্বোচ্চ নম্বৰ পাইছিলে 56.02, আৰু আনৰিজাৰ্ভৰ ফাইনেল কাটঅফ গৈছিলে 51.44। বাক্সা ডিষ্ট্ৰিক্টৰে আপোনাৰ ও বি চি আৰু এম অ বি চিৰ ফাইনেল কাটঅফ গৈছিলে 55.79। তাৰ পৰা ফিমেলৰ গৈছিলে 47.36। মেল কেণ্ডিডেট এছ চিসকলৰ কাটঅফ গৈছিলে 58.33। দুটা পোষ্টেই আছিলে, ফিমেলৰ আপোনাৰ এটা পোষ্টেই আছিলে, ফিমেলৰ পাইছে কিমান 45.72। বাক্সা ডিষ্ট্ৰিক্টৰ আপোনাৰ এছ টি প্লেইনৰ কাটঅফ গৈছিলে 59.33। এছ টি প্লেইন হিলছৰ দুগৰাকীয়ে পাইছে, দুইগৰাকীয়ে 50.78 এগৰাকী, আৰু লাষ্ট কাটঅফ গৈছিলে 50.36। এ পি আৰু মই আলোচনা নকৰোঁ, আপোনালোকে বেয়া নাপাব। এ পি আৰু যেতিয়া আলোচনা কৰিম সকলো ডিষ্ট্ৰিক্টৰে একেলগে আলোচনা কৰিম। এতিয়া ইউ বি কনষ্টেবলবোৰৰ, য'ত এছ বি ডি ই এফ দিল্লী পুলিচৰে আলোচনা কৰিছোঁ। বাক্সা ডিষ্ট্ৰিক্টৰ পাছত আমি বঙাইগাঁও ডিষ্ট্ৰিক্টৰ আলোচনা কৰিম। বঙাইগাঁও ডিষ্ট্ৰিক্টৰ আনৰিজাৰ্ভ মিল কাটঅফ গৈছিলে আপোনাৰ 63.30, আৰু ফিমেল বঙাইগাঁও ডিষ্ট্ৰিক্টৰ আনৰিজাৰ্ভ কাটঅফ গৈছিলে আপোনাৰ 49.80। বঙাইগাঁও ডিষ্ট্ৰিক্টৰ অ' বি চি এম অ' বি চিৰ আপোনাৰ মিলৰ কাটঅফ গৈছিলে 61, একদম একজেক্ট 61, তাতকৈ কমো নহয় বেছিও নহয়, আৰু ফিমেলৰ তিনিগৰাকীয়ে পাইছে, লাষ্ট কাটঅফ গৈছিলে আপোনাৰ 46.56। বঙাইগাঁও ডিষ্ট্ৰিক্টৰ এছ চি দুটাই পোষ্ট আছিল মেলৰ, কাটঅফ উঠিছিলে আপোনাৰ 61.48, আৰু এছ চি ফিমেল এগৰাকীয়ে পাইছে 48.38। এছ টি প্লেইনৰ বঙাইগাঁও ডিষ্ট্ৰিক্টৰ পাইছে মেল কেণ্ডিডেটৰ 56.14, আৰু ফিমেল এটা পোষ্টেই আছিলে, তেওঁ পাইছে 46.60। বঙাইগাঁও ডিষ্ট্ৰিক্টৰ এ পি আৰু আলোচনা নকৰোঁ, গতিকে ক্ষমা কৰিব। সকলো ডিষ্ট্ৰিক্টৰে এ পি আৰু আলোচনা মই এটা ভিডিঅ'ত কৰি দিম, আৰু ভিডিঅ'টো অলপ খৰধৰ কৰিছোঁ, সেয়ে ক্ষমা কৰিব। যদিহে আপোনালোকে ভালকৈ ধৰিব পৰা নাই স্ক্ৰীনশ্বট মাৰি লৈ পেলাই,
আপোনালোকে লৈ ল'ব। বঙাইগাঁও ডিষ্ট্ৰিক্টৰ পৰা আমি উভতি যাওঁ। এতিয়া আমি কাছাৰ ডিষ্ট্ৰিক্টৰ আলোচনা কৰোঁ। কাছাৰ ডিষ্ট্ৰিক্টৰ আনৰিজাৰ্ভ মেইল কেণ্ডিডেটৰ আপোনাৰ কাট অফ গৈছিলে, তললৈ আহিলে আমি দেখা পাম। কাছাৰ ডিষ্ট্ৰিক্টৰ মেইল কেণ্ডিডেটৰ কাট অফ গৈছিলে আপোনাৰ 59.52 আৰু ফিমেলৰ গৈছিলে 51.19 আৰু OBC MOBCৰ কাট অফ গৈছিলে আপোনাৰ 57.64 মেইল কেণ্ডিডেটৰ আৰু ফিমেলৰ গৈছিলে আপোনাৰ OBC MOBCৰ 46.84। কাছাৰ ডিষ্ট্ৰিক্টৰ SC মেইল কেণ্ডিডেটৰ কাট অফ গৈছিলে আপোনাৰ 58.16, SC ফিমেল দুগৰাকীয়ে পাইছে, দেখিছেই, এগৰাকীয়ে 48.92 পাইছে আৰু এগৰাকীয়ে 48.51 পাইছে। কাছাৰ ডিষ্ট্ৰিক্টৰ ST প্লেন মেইল কেণ্ডিডেটৰ কাট অফ গৈছিল 50.26 আৰু ফিমেলৰ কাট অফ গৈছিলে আপোনাৰ 43.16। কাছাৰ ডিষ্ট্ৰিক্টৰ ST হিলছৰ আপোনাৰ কাট অফ গৈছিল মেইল কেণ্ডিডেটৰ 51.70, ফিমেলৰ আপোনাৰ কিমান পাইছিলে 40.70। এইবাৰ আমি চিৰাং ডিষ্ট্ৰিক্টৰ আলোচনা কৰোঁ। চিৰাং ডিষ্ট্ৰিক্টৰ আনৰিজাৰ্ভ মেইল কাট অফ গৈছিলে আপোনাৰ 42.04 আৰু ফিমেলৰ কাট অফ গৈছিলে আপোনাৰ 44.80। আনৰিজাৰ্ভৰ কৈ আছোঁ দেই। তাৰপৰা চিৰাং ডিষ্ট্ৰিক্টৰ আপোনাৰ OBC আৰু MOBCৰ কাট অফ গৈছিলে চাওঁ, কিমান গৈছিল চাওক। আৰু ফিমেলৰ OBC MOBCৰ চিৰাং ডিষ্ট্ৰিক্টৰ দুগৰাকীয়ে পাইছে, কাট অফ গৈছিল 44.28। চিৰাং ডিষ্ট্ৰিক্টৰ মেইল এটাই পোষ্ট আছিলে, কিমান পাইছে আপোনাৰ 59.60 আৰু ফিমেলৰো এটা পোষ্টে আছিলে, পাইছে 43.10। চিৰাং ডিষ্ট্ৰিক্টৰ ST প্লেনৰ এটা পোষ্টে আছিলে, 60.82 পাইছে কাট অফ, আৰু ST প্লেনৰ ফিমেলৰ এটা পোষ্টে আছে, কাট অফ গৈছিলে 43। এফি আৰু আলোচনা নকৰোঁ, বাৰে বাৰে কৈ আছোঁ, বেয়া নাপাব, মুখৰ পৰা ওলাই যায়। এইবাৰ আমি দৰং ডিষ্ট্ৰিক্টৰ আলোচনা কৰোঁ। দৰং ডিষ্ট্ৰিক্টৰ আনৰিজাৰ্ভৰ মেইল কেণ্ডিডেটৰ আপোনাৰ কাট অফ গৈছিল ফাইনেল কাট অফ 64.61, ফিমেলৰ গৈছিলে আপোনাৰ আনৰিজাৰ্ভৰ 55.58। দৰং ডিষ্ট্ৰিক্টৰ আপোনাৰ OBC MOBCৰ মেইল কেণ্ডিডেটৰ কাট অফ গৈছিলে আপোনাৰ 60.90, ফিমেলৰ গৈছিলে আপোনাৰ 51.98। SCসকল দুটাই পোষ্ট আছিল মেইল কেণ্ডিডেটৰ দৰং ডিষ্ট্ৰিক্টৰ, 57 পাইছে, 57.89 পাইছিলে, আৰু SC ফিমেলৰ এটাই পোষ্ট আছিলে, এগৰাকী পাবলৈ সক্ষম হৈছে, ভাগ্যৱান তেওঁ, 54.33। ST প্লেন মেইল কেণ্ডিডেটৰ আপোনাৰ কাট অফ গৈছিলে 53.58 আৰু ST প্লেন ফিমেলৰ কাট অফ গৈছিলে আপোনাৰ 46.55। ST হিলছৰ
দৰং ডিষ্ট্ৰিক্টৰ মই চিৰাং চিৰাং কৈ আছো নেকি বাৰু পাহৰি গ'লোঁ। দৰং ডিষ্ট্ৰিক্টৰ এছ টি হিলছৰ মেইল কেণ্ডিডেটৰ আপোনাৰ কাট অফ গৈছিলে 49.40। এইখিনিয়ে। তাৰপিছত এ পি আৰো আছে। এইবাৰ আহোঁ ধেমাজি ডিষ্ট্ৰিক্টলৈ। ধেমাজি ডিষ্ট্ৰিক্টত আনৰিজাৰ্ভ মেইল কেণ্ডিডেটৰ কাট অফ গৈছিলে আপোনাৰ 64.82 আৰু ফিমেল আনৰিজাৰ্ভৰ কাট অফ গৈছিলে আপোনাৰ 57.70। ধেমাজি ডিষ্ট্ৰিক্টৰে অ' বি চি এম অ' বি চিৰ আপোনাৰ কাট অফ গৈছিল মেইল কেণ্ডিডেটৰ 60.80 আৰু ফিমেলৰ কাট অফ গৈছিল 51.75। ভিডিঅ'টো অলপ খৰতকীয়া কৰিছোঁ সেইবাবে আপোনালোকে ক্ষমা কৰিব। সকলো ডিষ্ট্ৰিক্টৰে আলোচনা কৰিব লাগিব যিহেতু। ধেমাজি ডিষ্ট্ৰিক্টৰ এছ চি মেইল কেণ্ডিডেট দুজনে পাইছে। লাষ্ট কাট অফ গৈছিলে 60.67 আৰু এছ টি প্লেইন মেইলৰ গৈছে 62.65। ধেমাজিৰ আপোনাৰ ফিমেল এগৰাকীয়ে পাইছে এছ টি পি 57.10। তাৰপিছত এ পি আৰো আছে। এ পি আৰটো পিছত আলোচনা কৰিম। বেলেগ এখন ডিষ্ট্ৰিক্টলৈ যাওঁ আৰু এতিয়া আহিছোঁ ধুবুৰী ডিষ্ট্ৰিক্টলৈ। ধুবুৰী ডিষ্ট্ৰিক্টৰ আনৰিজাৰ্ভ মেইল কেণ্ডিডেটৰ কাট অফ গৈছিল ফাইনেল কাট অফ কিমান গৈছিল চাওঁ। 63.92 আৰু ফিমেলৰ কাট অফ গৈছিলে আনৰিজাৰ্ভৰ 46.80। আপোনালোকে আপোনালোকৰ সুবিধাৰ বাবে স্ক্ৰীনশ্বট মাৰি ল'ব। ধুবুৰী ডিষ্ট্ৰিক্টৰে অ' বি চি আৰু এম অ' বি চিৰ মেইল কেণ্ডিডেটৰ কাট অফ গৈছিলে আপোনাৰ নৱজ্যোতি ৰয়ে পাইছিলে 60.57। আজি নামো কোৱা নাই ভিডিঅ'টো স্পীড কৰিবৰ কাৰণে, গতিকে আপোনালোকে নামটোও চাই ল'ব। ধুবুৰী ডিষ্ট্ৰিক্টৰে অ' বি চি আৰু এম অ' বি চিৰ ফিমেলৰ কাট অফ গৈছিলে আপোনাৰ 41.50 আৰু এছ চি মেইল কেণ্ডিডেটৰ কাট অফ গৈছিলে আপোনাৰ 58.61। ধুবুৰী ডিষ্ট্ৰিক্টৰ এছ চি ফিমেল এগৰাকীয়ে পাইছে 46.26। ধুবুৰী এছ টি প্লেইন মেইল কেণ্ডিডেটৰ কাট অফ গৈছিলে আপোনাৰ 53.38। এছ টি হিলছ মেইল কেণ্ডিডেটৰ কাট অফ গৈছিলে আপোনাৰ কিমান 47.62। এইবাৰ আহোঁ আমি ডিব্ৰুগড় ডিষ্ট্ৰিক্টলৈ। অলপ নইজ পাব দেই, বেয়া নাপাব। বাহিৰত চোতালত সৰু সৰু বাচ্চা পোৱালি কেইটামানে খেলি আছে, গতিকে নইজটো অলপ আহিব, সিহঁতৰ মাতটো শুনা পাব চাগে। ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ মেইল কেণ্ডিডেটৰ আপোনাৰ আনৰিজাৰ্ভৰ কাট অফ গৈছিলে আপোনাৰ কিমান 62, কাৰেক্ট 62.00। আৰু ডিব্ৰুগড়ৰ ফিমেলৰ আনৰিজাৰ্ভৰ আপোনাৰ কাট অফ গৈছিলে কিমান 51.42। ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ আপোনাৰ অ' বি চি এম অ' বি চিৰ মেইল কেণ্ডিডেটৰ কাট অফ গৈছিলে 60.48। ফিমেলৰ আপোনাৰ কাট অফ গৈছিলে লাষ্ট কাট অফ ফাইনেল কাট অফ এইটো 47.06। এছ চি কেণ্ডিডেটৰ মেইলসকলৰ কাট অফ গৈছিলে 56.24। মুখৰ পৰা কিবা এটাহে ওলাই যায়গৈ, বেয়া নাপাব। আৰু এছ টি প্লেইনৰ দুটাই পইচা আছিল নেকি বাৰু 61.,  এছ টি প্লেইন মেইলৰ 61.64। চাওঁ আকৌ এইপিনলৈ কেনেবাকৈ থাকিবও পাৰে, আগতে কৈ দিলে নহ'ব নহয় ন। সেয়া দেখিলে নহয় আকৌ আছে এছ টি প্লেইনৰ মানে কাট অফ গৈছিলে কিমান 60.83। ডিব্ৰুগড় ডিষ্ট্ৰিক্টৰ এছ টি প্লেইন ফিমেলৰ কাট অফ গৈছিলে আপোনাৰ 48.76।
তাৰপিছত এপিআৰও আছে, এপিআৰও পাঁচশটা যাব। এতিয়া বেলেগ এখন ডিষ্ট্ৰিক্টলৈ যাওঁ আকৌ, এতিয়া আহোঁ আমি ডিমা হাছাও ডিষ্ট্ৰিক্টলৈ। ডিমা হাছাও ডিষ্ট্ৰিক্টৰ দৰ্শক আছেনে নাই নাজানো, তথাপিও ডিমা হাছাও ডিষ্ট্ৰিক্টৰো আলোচনা কৰি দিওঁ। ডিমা হাছাও ডিষ্ট্ৰিক্টৰ আনিজাবৰ মেইল কেণ্ডিডেটৰ কাট অফ গৈছিলে আপোনাৰ 60.76। কমেণ্ট কৰিবচোন যদিহে ডিমা হাছাও আছে। তাৰপৰা ফিমেলৰ দুগৰাকীয়ে পাইছে আনিজাবত 50.54। OBC আৰু MOBC মেইল কেণ্ডিডেটৰ কাট অফ গৈছিলে 52.38, আৰু SC-ৰ মেইল এজনে 41.82, বহুত কমতে চাকৰি পাইছে দেই। ST প্লেনৰ কিমান পাইছে, এজনে 44.60। ST হিলছৰ তিনিটা পোষ্ট আছিলে, 54.90 পাইছে, লাষ্ট কাট অফ গৈছিল। আৰু ডিমা হাছাও ডিষ্ট্ৰিক্টৰ ST হিলছৰ ফিমেল দুগৰাকী 43.60। আৰু এখন বেলেগ ডিষ্ট্ৰিক্টলৈ যাওঁ। এতিয়া আলোচনা কৰোঁ গোৱালপাৰা ডিষ্ট্ৰিক্টৰ। গোৱালপাৰা ডিষ্ট্ৰিক্টৰ আনৰিজাৰ্ভ মেইল কেণ্ডিডেটৰ কাট অফ আছিল 2016 আৰু 17 বৰ্ষৰ, কৈ আছোঁ দেই মই, 60.70। আৰু ফিমেলৰ আনৰিজাৰ্ভৰ কাট অফ আছিল 46.29। গোৱালপাৰা ডিষ্ট্ৰিক্টৰ OBC MOBCৰ আপোনাৰ কাট অফ আছিলে কিমান, 59.04। সিফালে আছে নেকি চাই লওঁ দেই আকৌ। আছে ইয়াতে, কিমান গৈছিলে আপোনাৰ, 57.14। গোৱালপাৰা ডিষ্ট্ৰিক্টৰ ফিমেল OBC MOBCৰ দুগৰাকীয়ে পাইছে 39.24, লাষ্ট কাট অফ গৈছিলে ফিমেলৰ। গোৱালপাৰা ডিষ্ট্ৰিক্টৰ SC মেইল দুজনে পাইছে, কাট অফ গৈছিলে 57.92। SC ফিমেলৰ 44.56। ST প্লেইন গোৱালপাৰা ডিষ্ট্ৰিক্টৰ মেইল কেণ্ডিডেটৰ 60.25, আৰু গোৱালপাৰা ডিষ্ট্ৰিক্ট ফিমেল ST প্লেইনৰ 43.68। আৰু এখন বেলেগ ডিষ্ট্ৰিক্টলৈ যাওঁ আমি, গোলাঘাট ডিষ্ট্ৰিক্টলৈ। গোলাঘাট ডিষ্ট্ৰিক্টত 2016 আৰু 17 বৰ্ষত UB কনষ্টেবলত আনৰিজাৰ্ভৰ মেইল কেণ্ডিডেটৰ কাট অফ গৈছিলে আপোনাৰ 463.75। ফিমেলৰ কাট অফ গৈছিলে আপোনাৰ 55.33। OBC আৰু MOBCৰ মেইল কেণ্ডিডেটৰ আপোনাৰ কাট অফ গৈছিলে 61.25। ফিমেলৰ গৈছিলে আপোনাৰ 50.08। গোলাঘাট ডিষ্ট্ৰিক্টৰ SC মেইল কেণ্ডিডেটৰ আপোনাৰ 58.56। ফিমেল এগৰাকীয়ে SC, ভাগ্যৱান তেওঁ, ৰেণু বালা 53.72। আৰু ST প্লেইন মেইল কেণ্ডিডেটৰ তিনিটা পোষ্ট আছিলে, লাষ্ট কাট অফ গৈছিলে 61.36। আপোনালোকে ইয়াৰ পৰা এটা আনুমানিক ধাৰণা কৰি ল'ব যে আপোনালোকৰ বৰ্তমান এতিয়া ফিজিকেল মাৰ্ক কিমান হৈ আছে আৰু আপোনালোকে কিমান পালে আপোনালোকে এই কাট অফটোৰ লগত মিলিব, তাৰপৰা আপোনালোকে এক্সট্ৰা 5টা প্লাছ পাবলৈ চেষ্টা কৰিব। ফিমেল কেণ্ডিডেট ST প্লেইনৰ দুজনে পাইছে, দুগৰাকীয়ে পাইছে 54.22। গোলাঘাট ডিষ্ট্ৰিক্টৰ ST হিলছৰ মেইলৰ এটাই পোষ্ট আছিলে 49.30। গোলাঘাট ডিষ্ট্ৰিক্টৰ ফিমেল ST হিলছৰ সুনীথি ফালুং 41.38। বলক আৰু এখন বেলেগ ডিষ্ট্ৰিক্টলৈ যাওঁ। এতিয়া আহোঁ গুৱাহাটী চিটি অৰ্থাৎ কামৰূপ মেট্ৰ'। বৰ্তমান কামৰূপ মেট্ৰ', ইয়াতে গুৱাহাটী চিটি বুলি লিখা আছে। কামৰূপ মেট্ৰ'ত আনৰিজাৰ্ভ মেইল কেণ্ডিডেটৰ কাট অফ গৈছিলে আপোনাৰ, স্ক্ৰীনশ্বট মাৰি ল'ব আপোনালোকৰ সুবিধাৰ কাৰণে, 59.02। আৰু ফিমেলৰ কাট অফ গৈছিলে আপোনাৰ আনৰিজাৰ্ভৰ 52.96।
ও বি সি আর এম ও বি সি মেল ক্যান্ডিডেটের কাট অফ গেছিল আপনার লাস্ট 54.52, এস সি মেল ক্যান্ডিডেটের কাট অফ গেছিল আপনার 57.13, আর গুয়াহাটী সিটির অর্থাৎ কামরূপ মেট্রোর ফিমেল ক্যান্ডিডেট আসলে 51.08, এস সির এগারী তরালী দাস, এস টি প্লেনের মেল ক্যান্ডিডেট তিনটাই পোস্ট আছিল 56.48, আর এস টি প্লেন ফিমেলর দুটা পোস্ট আসলে লাস্ট কাট অফ গেছিল 49.04। এস টি হিলসর গুয়াহাটী সিটি অর্থাৎ কামরূপ মেট্রোর ডিজিটি লুংথুলু 54.04, দুজনে সেই নম্বর পাইছে, গতি ডিজিটি লুংথুলু লাস্টত রাখিছে। তারপর এস টি হিলসর ফিমেল পাইছে রেখা ফাংসু 44.46। আপনাদের স্ক্রিনশ্বটটো মারি লব। এতিয়া বেলেগ এখন ডিস্ট্রিক্টলৈ যাও, আকৌ আজি অলপ ভিডিওটো খৰতকীয়া কৰিছোঁ, যদিহে বেয়া পাইছে বেয়া নাপাব আৰু দেই। এতিয়া আমি আলোচনা কৰোঁ হাইলাকান্দি ডিষ্ট্ৰিক্টত। হাইলাকান্দি ডিষ্ট্ৰিক্টৰ পৰা মোৰ দৰ্শক আছেনে নাই জনাবচোন কমেণ্ট কৰি। আনৰিজাৰ্ভ কেটেগৰীৰ কাট অফ গৈছিলে আপোনাৰ 60.04 মেল ক্যান্ডিডেটৰ দেই। আনৰিজাৰ্ভ ফিমেলৰ কাট অফ গৈছিলে আপোনাৰ 44.88। অ' বি চি আৰু এম অ' বি চিৰ মেল ক্যান্ডিডেটৰ কাট অফ গৈছিলে আপোনাৰ 54.06। ফিমেলৰ এগৰাকী ভাগ্যৱান নিয়তি সিংহা, নামটো বৰ সুন্দৰ, 41.80। হাইলাকান্দি ডিষ্ট্ৰিক্টৰ এছ চি মেল ক্যান্ডিডেটৰ কাট অফ গৈছিলে 59.06। এছ টি হিলছৰ মেলৰ কাট অফ গৈছিলে 50.45। বাকী পিছত এ পি আৰু আছে, এ পি আৰুখিনি পাছত আমি আলোচনা কৰিম। বন্ধুসকল, আজিৰ ভিডিঅ'টোত ইমানেই। আশা কৰোঁ আপোনালোকে কাট অফৰ পৰা এটা যি আলোচনা কৰিছোঁ তাৰ পৰা এটা সাম্যক ধাৰণা কৰিব পাৰিছে। আপোনালোকে কিমান নম্বৰ পালে, আপোনালোকৰ নামটো মেৰিট লিষ্টত আহিব, আপোনালোকে পঢ়া। বন্ধুসকল, আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। কেইখন ডিষ্ট্ৰিক্টৰ আলোচনা কৰিব পাৰিলোঁ ময়ো ভালকৈ নাচালোঁ। পিছৰ ভিডিঅ'টোত সম্পূৰ্ণ যিকেইখন বাকী থাকি গ'ল আটাইকেইখনে আলোচনা কৰিম বুলি আশা ৰাখিলোঁ। আপোনালোকে অলপ ভালকৈ পঢ়ক। ইয়াতকৈ যিমান কাট অফ গৈছে তাতকৈ অলপ 5 নম্বৰ আপোনালোকে বেছিকৈ পাবলৈ চেষ্টা কৰিব, তেতিয়া হয়তো আশাটো বেছি দেখিব। গতিকে আজিলৈ ইমানেই, ধন্যবাদ।